এইবাৰ খ্ৰীষ্টমাছ চাবলৈ আহিছোঁ তেজপুৰ চহৰৰ মাজমজিয়া ডন বস্ক স্কুলৰ চৌহদতে অৱস্থিত গীৰ্জাঘৰলৈ। এইখন স্কুলতে মোৰ হাজবেণ্ডে পঢ়িছিলে। এয়া পুতুলাৰে যীশুৰ জন্মৰ মুহূৰ্তখিনি উপস্থাপন কৰিছে। এতিয়া 10:30 বাজিছে। বৰ্তমান বিশেষ ভিৰ নাই। ৰাতিলৈ ইয়াত বহুত ভিৰ হয়। ৰবচোন 360° ভিউ এটা কেপচাৰ কৰি লওঁ। আজিৰ পবিত্ৰ দিনটোত ময়ো সকলোৰে মংগল কামনাৰে কেণ্ডেল জ্বলালোঁ। আহকচোন এতিয়া ৰাতিৰ উৎসৱমুখৰ পৰিৱেশ আপোনালোকক দেখুৱাওঁ।
আকৌ এবাৰ সকলোকে মেৰি খ্ৰীষ্টমাছ আগন্তুক নৱবৰ্ষৰ হিয়া ভৰা শুভেচ্ছা জনালোঁ।